সেউজেৰে ভৰা এখনি পথাৰ চকুৰে নমনি নেদেখা সিপাৰ মৰমে আৱৰা হিয়াৰে বাসাৰ কতনো কবিতা লিখিছো তোমাৰ সেউজেৰে ভৰা এখনি পথাৰ চকুৰে নমনি নেদেখা সিপাৰ হাই গাইজ তো আপোনালোকে গম পাইছে চাগে আমি এতিয়া ক'লৈ যাই আছোঁ থাম্বনেইলত চাই তো পলম নকৰি এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া আমি যাই আছোঁ বৰ্তমান এইফালে আছে কণকণ এইফালে আছে জিন্তু আৰু এইফালে আছে নিৰুৎপল ইউটিউবাৰ ব্লগ বনাই আছে दोनों लोग को सब्सक्राइब लाइक जरूर करना यार सब्सक्राइब मेरे को तो नहीं करना नो এইফালে পানী চাওকচোন ধানৰ মাজত এইবাৰ ভাত নেখাওঁৱে যেন লাগিছে আৰু যেনেকুৱা পানী দেখা পায় আমাৰ অ' ভণ্টি আমাৰ লগত যাবা নেকি ব্লগ বনাবলৈ এইফালে চাওক গাইজ ৰঙা গোৱা নামো হৈছে কাম কমেণ্টত জনাব কিন্তু কেনেকুৱা এইফালে পানী চাওকচোন বাপৰে বাপৰে বাপ ইমান পানী এনেকুৱা দেখিলে দেখোন গা ধুৱে লাগি যায় একদম আৰু গাইজ এখন হ'ল আম কটা তিনিআলি এতিয়া আমি দোকানত সোমাওঁ কিবা বোলে ষ্টেণ্ডাপ পিচ খাই সিহঁতে খাবা নেকি অঁ খাই বোলে অকণমান সময় ৰখি দিওঁ ইয়াতে এইফালে চাওক গাইজ পুৰা মাছ মাৰি আছে একদম চবতে পুৰা মাছ মাৰি আছে কিন্তু এইবাৰ মাছহে নাই বেচেৰা হবা কোনেও পোৱা নাই কিন্তু মাছ গাইজ এখন হ'ল খোলা গাঁও চাৰিআলি তো পলক আৰু দেখুৱাই আছোঁ আপোনালোকক ছাবস্ক্ৰাইবৰ হ'ব লাগে এইটো এনেকুৱা কাৰণ গা ধুই থাকোঁতেও আমাক মাত দিবলৈ নিদিলে এনেকুৱাই ছাবস্ক্ৰাইবৰ লাগে আমাক জয় আই অসম বাকী আমি ৰাস্তাই যাওঁ ইয়াত আহি এটাই ভাল লাগিলে মোৰ অলপ মজা নাজাৰা মানে অলপ ভাল লাগিছে তো ঠাইখিনি অলপ মজা এইফালে পাহৰিলোঁ এইফালে চাওক তো নাৱেদি পাৰ হৈ আছে মানুহ চাই লওক কি মজা নাজাৰা একদম ইয়াত আহি মজ লাগিছে
এইফালে কেমেৰামেন দুটা কেমেৰা মাৰি আছে এখন KTM ডিউক বৰ্তমান আৰু এইখন আছে KTM 390 আৰু এখন আছে KTM ডিউক গাইজ তো এতিয়া ফটো চটো উঠা হৈ গ'ল বৰ্তমান এতিয়া মনোহৰ ফটো চটো উঠা হৈ গ'ল এতিয়া আমি যাই আছোঁ ঘৰলৈ তাৰপিছত বানপানী দুখাম মাছ চাছ মাছ দুখাই বাৰু তাৰপিছত এতিয়া ঘৰলৈ যাওঁগৈ বলক তেনেহ'লে গাইজ তো এডিটিং কৰা পূৰা কমপ্লিট হৈ গ'ল এতিয়া বৰ্তমান মই অকণমান মানে ব্লগাৰসকলৰ কাৰণে এতিয়া অকণমান শ্বৰ্ট ভিডিঅ' বনাইছিলোঁ চ' কাইন মাষ্টাৰ বনাইছিলোঁ কাইন মাষ্টাৰ এপ্লিকেশ্যনটো বঢ়িয়া মজা আপোনালোকৰ কাৰণে ময়ো কৰোঁ তাতে কৰোঁ ময়ো আপোনালোকে তাতে কৰিব পাৰিব তো ডাইলগ দুটামান দিছোঁ আপোনালোকে চাই লওক যোনে আজি মোক ব্লগ বনাত বেয়া পায় সিহঁতে এদিন ক'ব আহিবি ভাই চেল্ফি ল'ব পাৰিম নেকি বে ভাই